আমি প্রায় 90% হৈ গৈছে বুলি ভাবিছো আমাৰ 23 24 25 ডিসেম্বৰত আমাৰ অধিবেশন হ'ব আৰু 23 24 25 ডিসেম্বৰত অধিবেশন আমি ধেমাজি নতুন যিটো ভাষা কেন্দ্ৰৰ বসিল তাতে আমি অনুষ্ঠানটো পাতিব লৈছো আৰু ধেমাজি এজন মানে লোক সংস্কৃতি সাধক ৰেডিঅ'ৰ আৰ্টিষ্ট আছিলে তেওঁ কৰ্ণাটক কেন্দ্ৰৰ এজন বিহুৰ ওপৰত তেওঁ প্ৰেম কৰিছিলে আমাৰ ধেমাজিৰ লগতে অসমৰ সকলো মানুহৰ পৰিচিত স্বৰ্গীয় গঙাধৰ গগৈ সেই শ্ৰীপালী তেওঁকৰ সেই গঙাধৰ গগৈ নামেৰে আমি এই ক্ষেত্ৰখন আচলতে নামাকৰণ কৰিছোঁ আৰু যাতে আমাৰ ধেমাজি লোকসকলৰ লগতে এই লোককৃষ্টিৰ লগত জড়িত যিমানবোৰ অসমৰ মানুহ আছে সকলোৱে যাতে গঙাধৰ গগৈক চিনি পায় আৰু লগতে আমাৰ এই অঞ্চলটোৰ এনেকুৱা এজন ব্যক্তি আছিল বুলি তেওঁলোকে যে জানে তাৰ বাবে আমি প্ৰয়াস কৰিছোঁ আৰু ধেমাজিৰ সকলো ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াইছে আমি ভাবিছোঁ আমাৰ অনুষ্ঠানটো সেইদৰে ভাবিছোঁ সেইধৰণে আমি অনুষ্ঠিত কৰিব পাৰিম ইয়াত কিমান টকা বাজেট হৈছে আৰু ইয়াত মূল বৈশিষ্ট্য কি হ'ব অনুষ্ঠানটো আচলতে ইয়াতে আমি বাজেট বুলি ইমান বিশেষ ধৰণে লোৱা নাই হ'লেও আমি 6-7 লাখ টকা এটা বাজেট হ'ব বুলি ভাবিছোঁ আৰু আমাৰ বিশেষ উদ্দেশ্যটো হৈছে কি বিহুৰ আমাৰ যিটো পৰম্পৰা বিহু বুলি নহয় অসমীয়া সংস্কৃতিৰ যিটো পৰম্পৰা এই পৰম্পৰাবোৰ আচলতে এতিয়া লাহে লাহে আমাৰ উঠি অহা প্ৰজন্মৰ যিসকল আমাৰ ছাত্ৰ ল'ৰা ছোৱালী আছে তেওঁলোকে আচলতে এইবোৰ আমি যেনেধৰণে গাঁৱত পাইছিলোঁ তেনেধৰণে তেওঁলোকে আচলতে গাঁৱে গাঁৱে তেওঁলোকে দেখিবলৈ পোৱা নাই আৰু সেই অনুষ্ঠানবোৰ আচলতে আমাৰ গাঁৱত হুঁচৰি নহয় ধৰক আমাৰ আজি কিছুমান মঞ্চবিলাকত মুকলি বিহু নহয় পথাৰত মুকলি বিহু নহয় ঠিক তেনেধৰণে আমাৰ পথাৰত জেং গাভৰু জেং বিহু নহয় এই বস্তুবোৰ আচলতে আমাৰ কেনেধৰণে হৈছিলে সেইখিনি আচলতে আমি আমাৰ উঠি অহা প্ৰজন্মক শিকাবৰ কাৰণে দেখাবৰ কাৰণে আৰু বস্তুটো ধৰি ৰাখিবৰ কাৰণে জন্ম হৈছে আনহাতে আচলতে আমাৰ যিবোৰ কলা সংস্কৃতি আছিল আমাৰ যিটো পৰম্পৰা এটা পিঠা পনা বনোৱাৰ পৰা আমাৰ খেতি পথাৰত যেনেধৰণে আমাৰ অসমীয়া লোকসকলে আমি জড়িত হৈ আছিলোঁ তাঁতশালৰ লগত যেনেকে মহিলাসকল জড়িত হৈ আছিলে ঠিক সেই সকলোবোৰ আচলতে আমাৰ লাহে লাহে আমাৰ মাজৰ পৰা আঁতৰি গৈছে সেইকাৰণে এই সকলোখিনি আচলতে ধৰি ৰাখিবলৈ হলে আমি কেনেধৰণে আগবাঢ়িব লাগিব এই আৰম্ভণিতে আদৰণি সময় গ্ৰহণ কৰোঁতে ইয়াৰে যিমানবিলাক জাতি জনগোষ্ঠী আছে সকলো লোকৰে আমি নিমন্ত্ৰণ জনাইছিলোঁ জাতীয় যিবিলাক সংগঠন আছে তেখেতসকলে নিমন্ত্ৰণ জনাইছিলোঁ আৰু তেখেতসকলে আমাক খুব উষ্ণ সহযোগিতা আগবঢ়াইছে গতিকে ধেমাজিত যিমানবোৰ জাতি জনগোষ্ঠী আছে তেখেতসকলৰ সহযোগিতাত আমি পূৰ্ণভাৱে
বিহু ৰক্ষা সমিতি অসমৰ কষ্ট দিবাসী অধিবেশনখনি আমি সফলভাৱে মানে উদযাপন কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। আজি কৰে এইটো হ'ল লাইকুটা অনুষ্ঠান হ'ল, হয় আজি লাইকুটা আজি অনুষ্ঠানটো মাংগলিক অনুষ্ঠানটো সম্পন্ন কৰা হ'ল। ইয়াৰ পিছতে অহা 23, 24 আৰু 25 ডিচেম্বৰত আমাৰ যি পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ব তাৰে আজি এটা পূৰ্বাভাস দেখা গৈছে।